গৃহিণী ৰাখক আমাৰ সম্পদ সম্পাদকৰ প্ৰতিবেদন কাৰ্যালয়ত জীৱন ৰাধিকাৰত্ব মোৰ সপোনৰ ঘৰত বিমিছা শইকীয়া সেই এগৰাকী তোমাক স্বাগতম মন্দিৰা নিয়োগ পাঠকৰ দৃষ্টিৰে ডক্টৰ মীনা কলিতাৰ নিজৰ কিছুমান ব্যস্ততাৰ বাবে আমি আঞ্চলিক হওক যেনেধৰণে কাৰ্যসূচী অনুষ্ঠিত কৰি আগবঢ়াই নিব লাগিছিল ঠিক তেনেদৰে হয়তো কৰা নাই। কাম কাজত ব্যৱসায় কৰিব পাৰে, এগৰাকী মহিলাই যিকোনো কামতে নিজৰ পৰিচয় দিবলৈ আগবাঢ়ি যাব পাৰে। সেই তেনেকুৱা ধৰণৰ মহিলাসকলক যাতে উলিয়াই নি তেওঁলোকক এখন মঞ্চত নিজৰ অঞ্চলটোত নিজৰ দেশখনত